কাজিরঙ্গা জাতীয় অর্কিড পার্কৰ নিশা অনুষ্ঠান এনজয়ত নতুন বছৰত আৰু অধিক পৰ্যটকৰ সমাগম বৃদ্ধি পাইছে। 1 অক্টোবৰ 2023-24 পৰ্যটন বৰ্ষত এই অনুষ্ঠানটো শুভাৰম্ভ কৰিছিল অৰ্কিড উদ্যান কৰ্তৃপক্ষই। আন বছৰৰ দৰেই এইবাৰো সন্ধিয়া পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা গ্ৰহণ কৰিছে অৰ্কিড উদ্যানখনত। 14টা লোকনৃত্যৰ প্ৰদৰ্শন কৰে এই অনুষ্ঠানটোত। আনহাতে অসমৰ পৰম্পৰাগত নৃত্য উপভোগ কৰি আপ্লুত হৈ পৰে উপস্থিত থকা বহিৰাজ্যৰ পৰ্যটকসকল। প্ৰকৃতাৰ্থত উদুলি মুদুলি হৈ পৰিছে কাজিৰঙাৰ গধূলি। 1 অক্টোবৰৰ নিশাৰে পৰা কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত আৰম্ভ হৈছিল এনজয় শীৰ্ষক বিশেষ সাংস্কৃতিক অনুষ্ঠানটি। অনুষ্ঠানটোত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বাৰেৰহণীয়া সাংস্কৃতিক ঐতিহ্যৰ লগতে সত্ৰীয় সংস্কৃতিৰো বহু সম্ভাৰ পৰিৱেশন কৰা হয়। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক আমোদ দিয়াৰ উদ্দেশ্যৰে বড়ো, কাৰ্বি, মিচিং, তিৱা আদিকে ধৰি বহু হেৰাই যোৱা নৃত্যৰ সৈতে প্ৰায় 14বিধ জনগোষ্ঠীয় নৃত্য এতিয়াৰে পৰা প্ৰদৰ্শন কৰা হ'ব প্ৰতি সন্ধিয়া 6:30 পৰা 8:30। Thank you.
Thank you.